নমস্কাৰ বন্ধুসকল, আপোনালোকৰ ফেচবুকৰ মনিটাইজেশ্যন ষ্টেটাছ যদি ৰেড হৈ আছে কেনেকৈ গ্ৰীণ কৰিব পাৰে সকলো তথ্য আজি এই ভিডিঅ'টোৰ দ্বাৰা আপোনালোকক জনাবলৈ চেষ্টা কৰিম আৰু বুজাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ শেষলৈ চাব। আৰু যদি আপুনি নতুনকৈ এই চেনেলটোত আহিছে তেতিয়াহ'লে আপোনালোকে এনেকুৱা ফেচবুক ৰিলেটেড বা যিকোনো ক্ষেত্ৰত টেকনিকেল ৰিলেটেড আপোনালোকে যদি ভিডিঅ' পাই থাকিব বিচাৰে তেতিয়াহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ফেচবুক পেজটো যদি আপুনি মনিটাইজেশ্যন ষ্টেটাছ ৰেডৰ পৰা গ্ৰীণ কৰিব খোজে প্ৰথমে আপুনি এটা কাম কৰিব লাগিব। সেই কামটো হ'ল প্ৰথমে আপুনি প্লে ষ্ট'ৰত আহিব লাগিব। প্লে ষ্ট'ৰত আহি কিনে আপুনি ফেচবুক আপডেট দি ল'ব লাগিব। তাৰপিছত কি হয় আপোনালোকক চাই থাকিব, মই ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাই দিম আৰু কি লিখিব লাগে, কেনেকুৱা স্ক্ৰীনশ্বট দিব লাগে, সকলোবিলাক তথ্য আপোনালোকক মই ডিছক্ৰিপশ্যনত দি দিম। আপোনালোকে সেই হিচাপে ফ'ল' কৰিব। 24 ঘণ্টা বা 48 ঘণ্টাৰ ভিতৰত আপোনাৰ পেজ গ্ৰীণ হৈ যাব। যিহেতু মোৰ ফেচবুকত আগতে আপলোড দিয়া আছিল, মই এতিয়া ডাইৰেক্ট ফেচবুকত আহিলোঁ। তাৰপিছত 3টা লাইন আপোনালোকে দেখিছে, 3টা লাইনত ক্লিক কৰিলোঁ। ক্লিক কৰি তলৰ ফালে আহিলোঁ। তাৰপিছত হেল্প এণ্ড ছাপৰ্টত ক্লিক কৰিলোঁ। ছাপৰ্টত ক্লিক কৰি ৰিপৰ্ট এ প্ৰব্লেম। তাৰপিছত আছে কণ্টিনিউ টু ৰিপৰ্ট এ প্ৰব্লেম। তাৰপিছত ইয়াতে ক্ৰিয়েটিং হৈ আছে। তাৰপিছত কি হয়, কি লিখিব লাগে আপোনালোকক সকলোবিলাক তথ্য মই জনাই দি আছোঁ আৰু ডিছক্ৰিপশ্যনত দি দিম। আপোনালোকক ডিছক্ৰিপশ্যনৰ পৰা কপি কৰি কিনে দি দিব পাৰিব। তাৰপিছত ইনক্লুডত ক্লিক কৰি ইয়াতে চাৰ্চ কৰিব লাগিব। যদি আপোনাৰ পেজ হয় তেতিয়া পেজত ক্লিক কৰিব, যদি আপোনাৰ প্ৰফাইল হয় তেতিয়াহ'লে প্ৰফাইলত ক্লিক কৰিব। ইয়াতে ডিছক্ৰাইব কৰিব দিছে, মানে ক'ত কি হয় মই গোটেইখিনি আপোনালোকক ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে চাব। ইয়াতে আপোনাৰ পেজৰ লিংকটো দিব নাপাহৰিব। আৰু যেতিয়া বেষ্ট ৰিগাৰ্ডছ ইয়াতে আপোনাৰ অৰিজিনেল নামটো দিব পাৰিব, যিটো নামেৰে আপুনি পেজটো খুলিছিল বা তেতিয়াহ'লে একো টেনশ্যন নাই। মই জাষ্ট এক্সাম্পলৰ কাৰণে সেই নামটো দি দিছোঁ। আপোনালোকে বেষ্ট ৰিগাৰ্ডছত আপোনাৰ নামটো দি দিব পাৰে। তাৰপিছত আপলোড এটা ফটো, আপোনালোকৰ কি প্ৰব্লেম হৈ আছে তাৰ এটা স্ক্ৰীনশ্বট ল'ব। স্ক্ৰীনশ্বট লৈ কিনে ইয়াতে আহি দিব। এটা বুলি নহয়, আপুনি 2-3টা দিব পাৰে। পেজৰ ৰিকমেণ্ডেশ্যনটো গ্ৰীণ আৰু পেজ ষ্টেটাছটো দিব পাৰে, ৰিকমেণ্ডেশ্যনটো দিব পাৰে, তেতিয়াহ'লে বেছি ভাল। তেনেকৈ লিংকটো দিয়াৰ পিছত আপুনি ওপৰত এটা কাৰ্চাৰ দেখিছে, সেই কাৰ্চাৰটোলৈ আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাৰ ছাবমিট ৰিপৰ্টে হৈ যাব। ইয়াতে মই বাৰু বেষ্ট ৰিগাৰ্ডছৰ নামটো কুল বয় বুলি আপোনালোকক এক্সাম্পলৰ কাৰণে দি দিছোঁ। আৰু হয়তো আপুনি আপোনাৰ নিজৰ নামটো দি কিনে ব্ৰেকেটৰ ভিতৰত আপোনাৰ নিজৰ পেজটোৰ নাম দিব পাৰে, তেতিয়াহ'লে কোনো প্ৰব্লেম নাই। আৰু আপোনালোকে আপলোড ফ্ৰম ফটোজ আপুনি যিকোনো ফটো দিব পাৰে, অৰ্থাৎ যিকোনো মানে পেজৰ গ্ৰীণ ষ্টেটাছ, তাৰপিছত ৰিকমেণ্ডেশ্যন এনেকৈ দি দিব পাৰে বা মনিটাইজেশ্যন এম্পেক্ট পৰা ৰেষ্ট্ৰিকশ্যন লগা সেই চিম্বলটো স্ক্ৰীনশ্বটটো দিব পাৰে। আজিলৈ বাই বাই। যদি আপোনালোকে এনেকুৱা ভিডিঅ' পাই থাকিবলৈ বিচাৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।